কবিতাৰ শিৰোনাম তুমি অবিহনে মই। অপৰূপা, তোমাৰ নামেৰেই আৰম্ভ কৰোঁ মোৰ জীৱনৰ দিনলিপি। তোমাৰ শুভকামনাৰেই পুৱা গধূলি ঈশ্বৰৰ ঘৰত জ্বলাওঁ চাকি। মানুহ অমানুহৰ সমদলত চামিল হৈ মেলি দিওঁ জীৱনৰ অনিৰুদ্ধ গতি। তোমাৰ প্ৰেৰণাৰে এটি এটিকৈ বগাওঁ মোৰ অযুত স্বপ্নৰ চিৰি। অপৰূপা, তোমাৰ আগমনত ৰ'দ জোনাক আৰু বৰষুণবোৰ সমদল কৰি আহিছিল আৰু জীপাল কৰিছিল মোৰ ৰ'দহীন জোনাকহীন উদং হৃদয়। তোমাৰ পোহৰত জিলিকি উঠিছিল মোৰ জীৱনৰ একা বেকা বাট। বিচাৰি পাইছিলোঁ হেৰুৱা বাটৰ আঁত। থমকি ৰৈছিল দুচকুত ঢৌ তোলা নীলা সাগৰ। ঠন ধৰিছিল মোৰ ক্লান্ত শৰীৰ। নতুনকৈ জি উঠিছিল মোৰ মৃতপ্ৰায় গোলাপ ফুলৰ বাগিচা। জাগি উঠিছিল জীয়াই থকাৰ দুৰ্বাৰ হেঁপাহ। মই উদ্বাউল হৈ পৰিছিলোঁ অপৰূপা, তোমাৰ ওঠত দিবলৈ মোৰ ওঠ, তোমাৰ বুকুত গুজিবলৈ মোৰ মুখ, তোমাৰ প্ৰাণত আঁকিবলৈ মোৰ বেচিজিল জীৱনৰ ছবি। অপৰূপা, তুমি অহাৰ পৰাই আপদীয়া দুখত নিগৰা চকুলো মোৰ স্তব্ধ। অপ্ৰাপ্তিৰ মাজতো বিচাৰি পাওঁ প্ৰাপ্তিৰ আনন্দ। এসাগৰ দুখৰ মাজতো অনুভৱ কৰোঁ সুখৰ স্বাচ্ছন্দ্য। প্ৰতিটো উজাগৰি নিশাৰ অন্তত দেখা পাওঁ প্ৰতিশ্ৰুতিৰ সূৰ্য। অপৰূপা, তুমি আঁতৰি নাযাবা, তুমি অবিহনে মই আধৰুৱা। তুমি অবিহনে মই কাহানিও জীয়াই নাথাকিম অপৰূপা, তুমি আঁতৰি নাযাবা।